নমস্কাৰ প্ৰিয় দৰ্শকসকল, আজি আমি এই অসমত আপোনালোকক দেখুৱাম। যিহেতু পবিত্ৰ শাওন মাহ, এই পবিত্ৰ শাওন মাহটো শিৱ বাবাৰ জন্ম মাহ বুলি কোৱা হয়। এই পবিত্ৰ শাওন মাহতে বলবম গোটেই মাহ, শাওন মাহটো শিৱভক্ত প্ৰাণ ৰাইজে গোটেই মাহটো ব্ৰতত থাকে, নিৰামিষ আহাৰ খাই প্ৰত্যেক সোমবাৰে শিৱ মন্দিৰত গৈ কোনোৱে বেলপাত, কোনোৱে ধতুৰা ফুল, কোনোৱে গাখীৰ ঢালে আৰু কোনোৱে এখন একক এখন শৰাই দিয়ে। আমিও আজি এই বলবম উপলক্ষে আমাৰ যোৰহাটৰ যিকেইটা শিৱ মন্দিৰ আছে আটাইকেইটা মন্দিৰলৈ যাম, গৈ আমি একোখন শৰাই আগবঢ়াম। আৰু পোনপ্ৰথমে আজি আমি এয়া পংকজ বৰাৰ এটি শিৱ মন্দিৰ আছে, সেই মন্দিৰলৈ আহিছোঁ। তাত এতিয়া আমি ভক্তিভাৱে এখন শৰাই আগবঢ়াম, তাৰপিছতে আমি আপোনালোকক লৈ যাম বাকীকেইটা শিৱ মন্দিৰলৈ। তেনেহ'লে আহকচোন, আমি এতিয়া ভিতৰলৈ সোমাই যাম আৰু শৰাইখন আগবঢ়াম। হয় প্ৰিয় দৰ্শকসকল, এয়া আমি পংকজ বৰাৰ যিটো শিৱ মন্দিৰ আছে তাৰ ভিতৰত এতিয়া আমি প্ৰৱেশ কৰিলোঁ আৰু আমি এই শৰাইখন পংকজ বৰাক মই আগবঢ়াই দিছোঁ প্ৰভু চৰণত। যিহেতু পবিত্ৰ শাওন মাহ মই ক'লোৱে ইতিমধ্যে, আৰু পবিত্ৰ শাওন মাহত সকলো শিৱভক্তৰ প্ৰাণ ৰাইজে একো এখন শৰাই আগবঢ়ায়। কোনোৱে কৈলোৱে মই লগতে কোনোৱে ধতুৰা ফুল, কোনোৱে বেলপাত, কোনোবাই বেল আদি আগবঢ়াই তেখেতসকলৰ মনোকামনা পূৰ্ণৰ বাবে এগছি বন্তিও জ্বলায় আৰু আমিও এগছি বন্তি আৰু ধূপ পাতি জ্বলাম। আৰু এয়া পংকজ বৰাই ইতিমধ্যে পূজা পাঠ কৰি আছে। আপুনি অকণমান কওকচোন, এতিয়া এই শাওন মাহ যিহেতু বলবম চলি আছে, ইয়াৰ বিষয়ে অকণমান কওকচোন। হয়, মানে মহাদেৱৰ এই শাওন মাহত মানে এটা বিৰাট পবিত্ৰ দিন, মানে আৰু গোটেই মানে আগৰ পৰম মানে অতীজৰ পৰা পুৰণি কালৰ পৰা চলি আহিছে। শাওন মাহত মানে বাবা মানে মৰ্ত্যত থাকে বুলি কয় বিশ্বাস, সেই বিশ্বাস মতে মানে জনসাধাৰণে তেওঁক পূজা অৰ্চনা কৰে আৰু বাবা মানে ইমানেই ভোলা, বাবা মানে অলপতে সন্তুষ্ট হৈ যায়। আন দেৱতা দেৱ দেৱীতকৈও বাবা মানে ফটকে সন্তুষ্ট হৈ যায়। আৰু বিশেষকৈ মানে শাওন মাহত বলবম যায়, বলবম গৈ মনৰ কামনা পূৰণাৰ্থে পানী ঢালে, ৰাতি ভিতৰতে যায়, মানে খোজকাঢ়ি খোজকাঢ়ি ভৰি মানে ঘা চা লাগি গ'লেও বাবাৰ ভক্তি চব লীন হৈ যায়। আৰু মানে যিসকলে মানে বিয়া হোৱা নাই, কুমাৰী ছোৱালী, তেওঁলোককো মানে বাবাই মানে বিবাহৰ কাৰণে উপযুক্ত বৰ প্ৰদান কৰে তেওঁৰ ভক্তিৰ দ্বাৰা। আৰু মানে বিপদ আপদ হ'লে তেওঁৰ মানে বিপদ নাশ কৰে, উপাৰ্জন ব্যৱসায় বাণিজ্য বাবাৰ মানে শাওন মাহতে তেওঁক মানে আৰাধনা কৰিলে সুফল পায়। আৰু বাবাৰ মানে বাবাৰ মহিমা অপাৰ, বাবাৰ ভক্তি যিসকলে কৰি মানে কৰি গৈছে তেওঁলোকক সুফল পাইছে। আৰু বাবাৰ মানে মুহূৰ্ত বহুত আছে, বাবাৰ নৃত্যৰ মানে প্ৰিয় কি, আমি নৃত্য গুৰু মানে বাবাকে ক'ব পাৰোঁ, শিৱক বাবাই নৃত্য কৰি ভাল পাইছিলে। আৰু বাবাৰ মানে কিছুমান মানে লাগতিয়াল বস্তু হৈছে বাবাৰ পূজাত লগা বস্তু, মানে বাবাই বিশেষকৈ মানে বেলপাত খুব ভাল পায়, বেলপাত মানে কোনো নফটাকে মানে বাবাক মানে ভঙা চিঙা বেলপাত হ'ব নালাগে, একদম ধুনীয়া মানে নিখুঁতভাৱে তেওঁক বেলপাত প্ৰদান কৰিব লাগে। আৰু তেওঁ প্ৰিয় হৈছে মানে গাখীৰ, গাখীৰে বাবাৰ লিংগ ধুৱাব লাগে। আৰু ধতুৰা ফুল আৰু ভাং এইবিলাক বাবাই মানে পূজাত মানে ব্যৱহাৰ কৰিলে বাবা ফটকৈ সন্তুষ্ট হৈ যায়। আৰু মানে যিসকল কুমাৰী মানে ছোৱালী বিবাহৰ কাৰণে উপযুক্ত বৰ পোৱা নাই, এই শাওন মাহতে বাবাক মানে পূৰা মানে গোটেই মাহ বাবাক মানে আৰাধনা কৰিলে তেওঁলোকে মানে ভাল পতি হিচাপে পায়। আৰু বাবা পূজা কিছুমানে আমি গম পাইছোঁ যে যিসকল ভক্তপ্ৰাণ ৰাইজ হয় সেইসকলে শাওন মাহত গোটেই মাহটোতে হয় নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগে। সেইটো মানে বাবা মানে পচন্দ কৰিবৰ কাৰণে মানে কোনো ধৰণৰ মাছ মাংস বা এনেকুৱা ধৰণৰ ৰাগিয়াল বস্তু সেইবিলাক মানে সেৱন মানে নকৰাকৈ বাবা ভক্তি কৰিব লাগে, কাৰণ সেই ৰাগিয়াল বস্তুসকলৰ ত্যাগ কৰি চলে ভগৱানৰ মানে ফটকে তুষ্টি হয়, সেইকাৰণে সেইবিলাক ত্যাগ কৰি মানে নিৰামিষ খায়ে বাবা ভক্তি কৰিব লাগে ন শাওন মাহত। আৰু বাবাৰ মানে ভক্তি মানে কিছুমান নিয়ম আছে পূজা কৰা, মই মানে অলপ চলপ মানে মোৰ মানে পূৰা জ্ঞান নাথাকিলেও অলপমান তেওঁক মই চৰ্চা কৰিছোঁ, গম পাওঁ বাবাই মানে তুলসী পাত খুব বেয়া পায়, মানে তুলসী পাত মন্দিৰত প্ৰৱেশ কৰিব নালাগে। আৰু মানে তেওঁ হেৰি কেন্দুৰ বেয়া পায় আৰু হালধি বেয়া পায়। বাবা সদায়
বেলপাত ধতুৰা ফুল আৰু ভাং এইবিলাক দি পেলাই বাবা পূজা কৰিবলৈ হালধীয়া ফুলে পূজা কৰিলে বাবা প্ৰসন্ন হয় আৰু গংগা জল দিলেও বাবা প্ৰসন্ন হয় মই 2008 চনত মানে মই এনেই ইয়াতে বেলপুলি এটা লগাইছিলোঁ সৰুকৈ বেলপুলিটো লগাওঁতে মানে তাৰ কেইদিনমানৰ পিছতে মস্ত এটা উই সাপলি হৈ গৈছিলে উই সাপলিটো হোৱাৰ পিছত আৰু ক্ৰমান্বয়ে এক বছৰ তেনেকৈ থাকিলে তাৰপিছত নেক্সট বছৰ মই দেখিলোঁ দুটা মানে মস্ত মস্ত ফুটা ফুটাটো দেখিলোঁ তাৰ দুদিনমানৰ পিছলৈ দুটা মানে নাগ দেৱতা আহি পেলাই তাত মানে স্থাপন হ'ল এদে এদে বহুত বছৰ থাকিলে থকাৰ পিছত 2013 চনত মানে মই এনেই শিৱৰ মানে শিল এটা হেৰাই পাইছিলোঁ তাত মানে মই ফটককৈ স্থাপন কৰি দিলোঁহি তাৰপিছত দিয়াৰ পিছত বাবাই মোক সপোন দেখাই থাকে নাগ দেৱতাক বহাব লাগে নাগ দেৱতা মই জোনালী দেউৰী বুলি মোৰ বা এজনী আছিলে বা মানে শিৱভক্ত হয় এই বা হতুৱাই মই নাগ দেৱতাক বহাই দিলোঁ ইয়াত বহাৰ পিছত মানে ইয়াত এটা নতুন ধুনীয়াকৈ মন্দিৰ স্থাপিত হ'ব বুলি মই এনেই সপোনত দেখি থাকোঁ মানে সেইদৰে মানে মই মন্দিৰটো বনাম বুলি ভাবি প্ৰথমে মই মন্দিৰটোৰ কাৰণে মানে এনেই অকণমান মানে সৰুকৈ মই ইটাই বেৰি দিছিলোঁ তাৰপৰা জোনালী দেউৰী মানে বাইদেৱে মোক মানে বহুত হেল্প কৰিলে তেওঁ মোক 4টা খুটা দিলে আৰু চিমেণ্টে খুটি সেইদৰে মানে মন্দিৰটো স্থাপন আৰু আমাৰ অফিচৰ মানে মই সমাজ কল্যাণ বিভাগতে মানে এটা সৰু চাকৰি কৰি আছোঁ আমাৰ অফিচৰ ষ্টাফে চবেই মোক 500-500 টকা দি পেলাই মোক নামঘৰটো সহায় সাৰথি কৰিলে আৰু বহুত গাঁৱৰ ৰাইজ বা চবেই নিজৰ মানে যেনেকৈ পায়ে তেনেকৈ সহায় সাৰথি কৰি মই এই বাবা মন্দিৰটো স্থাপিত হ'ল ধন্যবাদ এতিয়া আমি যিহেতু আপোনাৰ আজি মন্দিৰত প্ৰৱেশ কৰিলোঁ এতিয়া আমি এখন শৰাই আগবঢ়ালোঁ লগতে আমি ধূপ চাকি লৈ আহিছোঁ আমি ভক্তিভাৱে এগছি বন্তি বাবাৰ চৰণত অৰ্পণ কৰিম আৰু এতিয়া মই বন্তি গছ জ্বলোৱাৰ আগতে আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টক মই অনুৰোধ জনাম মন্দিৰ ভাগ অকণমান কেমেৰাত বন্দী কৰিবলৈ হয় প্ৰিয় দৰ্শকসকল ইতিমধ্যে আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টে আপোনালোকক মন্দিৰ ভাগ অকণমান কেমেৰাত বন্দী কৰি দেখুৱালে এতিয়া আমি ইয়াতে এগছি ভক্তিভাৱে বন্তি জ্বলাম আৰু ধূপ জ্বলাম
তারপর আমি সেবা করে আমি বাকি যা শিব মন্দির আছে তালে যাম। গতি আমি ইয়াত আজি এই সেবাভাগ লয়ে আমি আমার গন্তব্যস্থল বাকি যা শিব মন্দির যে গোরক্ষাদল রিসার্চ লেবরেটরির শিব মন্দির রাজা মৈদাম শিব মন্দির মাছরাট শিব মন্দির আটাই ভাগলে আমি যাম। গতি আপনাদের চাই থাকবে আমার এই আজি বিশেষ অনুষ্ঠান এম উপলক্ষে আজি বোলবোম উপলক্ষে আজি আমি আহি এই অনুষ্ঠানভাগ আয়োজন করছো। গতি ইয়ার পিছনে আমি আপনার লো যাম মাছরাট শিব মন্দির। হয় প্রিয় দর্শকসকল, আজি আমি এই অসমত বোলবোম উপলক্ষে যোরহাটৰ যিকেইটা শিব মন্দির আছে সেই শিব মন্দির কেইভাগত আমি গৈ আমি ভক্তিভাবে এতিয়া সেবা লৈছো। আর পোনপ্রথমে আমি পঙ্কজ বৰাৰ যি শিব মন্দির আছে তাত আমি এখন শরাই আগবাই ধূপ চাকি জ্বলালো আর নিমালি লৈ আমি পুনের মাছরাট শিব মন্দির অভিমুখে যাত্রা করি। আহকসন আমি আপনাদের লৈ যাও মাছরাট শিব মন্দির অভিমুখে। Wait.
বন্ধুসকল, আজি আমি বলবম উপলক্ষে যোৰহাটৰ যি কেইভাগ শিৱ মন্দিৰ আছে সেই শিৱ মন্দিৰ কেইভাগলৈ আমি আপোনালোকক লৈ যাম বুলি কৈছিলোঁ। ঠিক তেনেদৰে পোনপ্ৰথমে আমি পংকজ বৰাৰ যিভাগ শিৱ মন্দিৰ তাত গৈছিলোঁ, তাৰপিছত মাছৰহাট শিৱ মন্দিৰ ভাগলৈ গ'লোঁ। এতিয়া আহি আমি পাইছোঁহি গৰখীয়া দল। এয়া আপোনালোকে দেখিছে মোৰ পিছফালে এখন গৰখীয়া দলৰ যিখন আমাৰ তোৰণ, মুখ্য তোৰণ, সেই তোৰণখন আমি আপোনালোকক দেখুৱাম। তাৰপিছতে অকণমান গৈ আমি গৰখীয়া দল ভাগ পাম, আৰু তাত আমি মন্দিৰভাগ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, আৰু তাতে আমি সেৱা ল'ম। তেনেহ'লে আহকচোন আমি মন্দিৰভাগলৈ আগুৱাই যাওঁ। এতিয়া মই আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টক অনুৰোধ জনাম, গেটখন যিখন মোৰ মুখ্য তোৰণ আমাৰ দল গৰখীয়া দললৈ যোৱা, সেই গেটখন কেমেৰাত বন্দী কৰিব পৰা হয়। হয় প্ৰিয় দৰ্শকসকল, এয়া আমি বালিগাঁৱৰ স্থিত গৰখীয়া দল, হয় গৰখীয়া দলৰ মন্দিৰভাগৰ সন্মুখতে আমি আহি উপস্থিত হৈছোঁ। ইয়াৰ পিছতে আমি মন্দিৰভাগলৈ সোমাই যাম আৰু তাত এগছি বন্তি জ্বলাম, আৰু এই মন্দিৰভাগৰ যি ইতিবৃত্ত, সেই ইতিবৃত্ত আমি ভিতৰত পূজাৰী আছে বা আমাৰ যি পৰিচালনা সমিতি আছে, পৰিচালনা সমিতিৰ সভাপতি সম্পাদক মহোদয়ৰ পৰা আমি এই মন্দিৰভাগৰ ইতিবৃত্তৰ বিষয়ে জানিম। তেনেহ'লে আহকচোন, ইতিমধ্যে ভক্তপ্ৰাণ ৰাইজে ইয়াত আহি ভিৰ কৰিছেই, আৰু আমি ভিতৰত যাম, এগছি বন্তি জ্বলাম, আৰু মন্দিৰভাগৰ যি ইতিবৃত্ত, সেই ইতিবৃত্ত আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। শেখর জয় ক্ষীরে জতা ধারি, জয় জয় মহাদেব মুকুন্দ মুরারি, হে প্ৰিয় দৰ্শকসকল, ইতিমধ্যে আমি এয়া বালিগাঁও স্থিত গৰখীয়া দল মন্দিৰভাগত এতিয়া আমি প্ৰৱেশ কৰিলোঁ। এয়া আমি সভাপতি মহোদয়ক লগ কৰিছিলোঁ, হয় আপোনাক আমি নিজৰ পৰা স্বাগতম জনাইছোঁ। আৰু এতিয়া আপুনি আমাক এই দল ভাগিৰ বিষয়ে অকণমান চমুকৈ ইতিবৃত্তটো ক'বলৈ আপোনাক মই অনুৰোধ জনাইছোঁ। আহোম ৰাজত্বকালৰ শিৱসিংহ ৰজাৰ দিনতে এইপিনে আইনামে এখন নৈত গৈছিল, আৰু এটা ইয়াতে চাপৰি লেখীয়া এডোখৰ জেগা আছিল, তাত এটা উঙি সাফলো আছিল, আৰু সেই উঙি সাফলতে সদায় দূৰে দূৰে গৰু চৰাইছিলে। এই চাপৰিটো চৰাই পেলাই আহি আইনৈ কিনাৰতে তেওঁলোকে সদায় ফুৰিং বলি কাটি আছিলে, আৰু এই যে আৰু প্ৰতি ল'ৰাটোৱে পাল দিয়ে যে তই আজি ফুৰিং ধৰি দিব লাগিব। এদিন এটা ল'ৰাই ফুৰিং ধৰি দিব নোৱাৰিলে, নোৱাৰি দিয়াৰ কাৰণে সেই উঙি সাফলো আগতে
তেওঁক মানে বিঙাপ পাতেৰে ৰেপ দিলে, টেবলেটে ডিঙিটো চিট গ'ল। তেতিয়া আহোম ৰজাৰ লগত এইবোৰ আলোচনা হ'ল যে পিছদিনাখন ইয়াতে শিৱলিংগ ওলাল, গতিকে ইয়াতে এটা দেউ আছে বুলি আহোম ৰজাক স্বীকৃতি দিলে। আৰু সেইদিনাৰ পৰা আজি পৰ্যন্ত ইয়াত শিৱ পূজা সেৱা চলি আছে। আৰু শাওণ মাহত ভক্তসকলৰ ভিৰ অতি বেছি হয়, এতিয়া সোমবাৰটো যথেষ্ট হয় আৰু অন্য বাৰটো কেৱল তিনিদিনে চাৰিদিন বন্ধ থাকে, সাতৰ চাৰিদিনৰ বাহিৰে সদায় ইয়াত পূজা সেৱা চলিয়ে থাকে। দেউ, এতিয়া যিহেতু শাওণ মাহত বোলবম যাত্ৰা হয়, বোলবম যাত্ৰীসকল ইয়ালৈ আহেনে বাৰু? অঁ, কেতিয়াবা তেওঁলোকৰ যাত্ৰী আহে আৰু প্ৰায় বৰকৈ নাহে, কেতিয়াবাহে আহে তেওঁলোক। হয়, আৰু দেউ যিহেতু শাওণ মাহত পবিত্ৰ শাওণ মাহ আমাৰ শিৱবাবাৰ জন্ম মাহ বুলি জনা জন্ম মাহ বুলি জনা যায়, হয় এই জন্ম মাহতে বোলবম ভাগ যে হয় সেই বিষয়ে আপুনি অকণমান জনালে আমাৰ ভক্তবৃন্দ নিশ্চয় উপকৃত হ'ব বুলি মই আশা কৰিছোঁ। ন এইটো এইটো যে পশ্চিমীয়া এটা সংস্কৃতি, হয় যিহেতুকে অসমত বোলবম বোলা কথাটো অসমত নাছিলে, হয় এইটো পশ্চিমীয়া এটা সংস্কৃতি, এইটো পিছতহে এইটো অসমলৈ আহিছে। হয়, অঁ মানে এইটো অসমৰ নাছিল, অসমৰ অসমৰ সম্পূৰ্ণ হয়। সেই বোলবমৰ কিহৰ কাৰণে কৰা হয় সেইটো অকণমান আপুনি কওকচোন। বোলবম মানে এইটো সেই বিভিন্ন পবিত্ৰ নদীৰ পৰা জল আনি পেলাই শিৱলিংগত দি তেওঁলোকে শিৱক আৰাধনা কৰে, তাৰ মূল উদ্দেশ্য সেইটোৱে আৰু, হয় তেতিয়া শিৱ সন্তুষ্ট হয়। হয়, আৰু দেউ আমি যিহেতু এই দৌলভাগ এনেকৈ বালিগাঁৱত স্থিত এই দৌলভাগ, ইয়াতে আপোনালোকৰ কেনে কেনে ধৰণৰ পূজা কৰা হয়, কেতিয়া কেতিয়া কৰা হয় সেই বিষয়ে অকণমান জনালে নিশ্চয় আমাৰ দৰ্শকসকল উপকৃত হ'ব। ইয়াত শিৱৰাত্ৰিটো বিশেষ অতি বেছি প্ৰাধান্য, শিৱৰাত্ৰি তিনিদিনীয়া উৎসৱত হয়, প্ৰথমতে পাঁচদিনীয়া হৈছিলে অসমত, তাৰপৰা এতিয়া বৰ্তমান সদায় তিনিদিনীয়া উৎসৱ হয়। আৰু ইয়াতে ভাওনা সভা হয়, নাম প্ৰসংগ হয়, আৰু 1977 চনত আমি ইয়াতে প্ৰথমবাৰৰ কাৰণে ভাগৱত অখণ্ড হিচাপে পাঠ কৰিবৰ কাৰণে এই অধমী সমাজৰ আগত উলিয়াই দিছিলোঁ। আৰু তেতিয়াৰ পৰা কাগজে পত্ৰ বা আৰু আমাৰ হেৰিয়াত দিছিলোঁ, কি ৰেডিঅ' চেণ্টাৰত দিছিলোঁ, তাৰপৰা আজি এতিয়া অসমৰ সকলো ৰাইজে এইটো গ্ৰহণযোগ্য বুলি সকলো ৰাইজে লৈছে, আমি সেইটো এটা বৰ আনন্দিত হৈছোঁ। আৰু তাৰপিছত ইয়াত এতিয়া আপোনাৰ ৰাসো হয়, ৰাস হয়, ওচৰৰ ষ্টেজ আছে, ষ্টেজত ৰাস হয় ৰাসৰ পূৰ্ণিমাত, কিন্তু গতিকে ইয়াত এইবিলাকেই অনুষ্ঠান ইয়াত চলি থাকে। হয়, আমি আপোনাক আপুনি বহু কথা আমাক জনালে দৌলভাগৰ বিষয়ে, আৰু আপোনাৰ আমি সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। হয়, এতিয়া আমি আন এজন ভকতবৃন্দকে লগ পাইছিলোঁ। মই প্ৰিয় দৰ্শকসকল, ইতিমধ্যে আপোনালোকে দেখিছে ভক্তপ্ৰাণ ৰাইজ ইয়াত ভিৰ কৰিছে, ইয়াত আছেহি, আৰু এজন আমি এতিয়া ভক্তপ্ৰাণ ব্যক্তিক আমি লগ পাইছিলোঁ, তেখেতক আমি তেখেতৰ পৰিচয়টো অকণমান দিবলৈ মই অনুৰোধ জনাইছোঁ। হয়, মই ডিব্ৰুগড়ৰ পৰা আহিছোঁ। ডিব্ৰুগড়? হয়, আপুনি প্ৰথম আহিছেনে? প্ৰথম আহিছোঁ মই আজি। আপুনি কেনেকৈ জানিলে যে ইয়াতে আমাৰ যোৰহাটত এটা গৰখীয়া দৌল আছে, শিৱৰ মন্দিৰ? আমাৰ তাৰমানে পৰিয়ালৰ বাইদেউহঁতে ভিনদেউহঁতে গৈছে আহি পেলাই ইয়াৰ পৰা, হয় তেওঁলোকে মানে ক'লে, সেইকাৰণে আজি লগ ধৰিলে ওলাই আহিছোঁ আমি আকৌ এবাৰ। এতিয়া ইয়াত আহি কেনেকুৱা লাগিলে এতিয়া আপোনাৰ? ভাল লাগিছে, ধন্যবাদ, ভাল লাগিছে, এনেকুৱা এটা অনুষ্ঠান এটা পাইছোঁ আৰু মন্দিৰ এটা পাইছোঁ, সকলো ৰাইজে আহিছে নিজৰ মনোকামনা পূৰা কৰিবলৈ, আৰু আশীৰ্বাদ কৰিছোঁ সবৰে ভালে হওক, শুভকামনা হওক। আৰু প্ৰিয় দৰ্শক, আপোনালোকে ইতিমধ্যে দেখিলে এখেতে সুদূৰ আমাৰ শিৱসাগৰৰ পৰা আহিছে, তেখেতে ইয়াত এখন ডিব্ৰুগড়ৰ পৰা আহিছে। অঁ হয়, তেখেতে ডিব্ৰুগড়ৰ পৰা আহিছে, ক্ষমা কৰিব মই শিৱসাগৰ বুলি ক'লোঁ, আচলতে তেখেত ডিব্ৰুগড়ৰ পৰা আহিছে, আৰু ইমান দূৰৰ পৰা আহি ইয়াতে গৈছে বন্তি আৰু এখন শৰাই আগবঢ়ালে, গতিকে তেখেতৰ মনোকামনা পূৰ্ণ হওক এয়ে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, আৰু আপোনাক সুস্বাস্থ্য আৰু দীৰ্ঘায়ু আমি কামনা কৰিছোঁ। আপোনাৰ দৰ্শকসকল, ইতিমধ্যে এই দৌলৰ সভাপতি মহোদয়ে আমাক ইতিবৃত্ত জনালে, আৰু এতিয়া আমি মই ভিডিঅ' জাৰ্নেলিষ্টক অনুৰোধ জনাইছোঁ, তেখেতে এজন কেমেৰাত এই দৃশ্যসমূহ বন্দী কৰিছে মন্দিৰত। চন্দ্ৰ
চন্দ্রশেখর জয় ক্ষীরে জতা ধারি জয় জয় মহাদেব মুকুন্দ মুরারি হে আহি উপস্থিতছো এয়া দেখিছো ভকতবৃন্দরে কল কুঁহিয়া নারিকল আদি কাটি আছে আর এটা মই আমার সভাপতি মহোদয় অকমান এই গৃহ বিষয়ে কবলে অনুরোধ জানাম আপনি এটা এই গৃহ বিষয়ে অকমান কোকছেন দেউ আপনি এই গৃহ ভাগর বিষয়ে অকমান কোকছেন ইয়াতে ধরক এই ভাগ গৃহত সদায় চাহ আর অতিথি সপ্তাহ চাহ খুয়া হয় আর ইয়াতে আপনার এই মাহ প্রসাদ ইত্যাদিবিলাক জহা পখলা আর কল কুঁহে কটা এইভাগ ইয়াতে চলছে আর ইয়াতে পায়সও বনওয়া হয় এই পূজার কারণে যে পায়স লাগে সেইখানে এইটি ঘর ইত্যাদি বনওয়া হয় হয় প্রিয়দেবর ইতিমধ্যে সভাপতি মধ্যে কলে এই গৃহতে আলহীক চাহ জলপান আদি খুয়া হয় আর তাতে যে আমার শরাই ভাগ ইয়াত লওয়া হয় তাতে কল কুঁহিয়া বুট মাহ আদি ইয়াতে ধুই আমার শরাইভাগ সজোয়া হয় গতি মানে আমার ভিডিও জার্নালিস্টক অনুরোধ জানাইছো এই ভকতবৃন্দে যে ধরনের এই কল কুঁহিয়া আদি কাটি আছে সেই ক্যামেরাত বন্দি করবেন আমি এয়া ভকতবৃন্দ ইয়া কল কুঁহিয়া আদি কাটি আছে আমার শরাই ভাগর কারণে এটা আমি এজন ভকতক লগ পাইছো আপনাকে আমি শরাই ভাগ জানাইছো হয় আপনি এটা কোকছেন আপনার বয়স মোরা বয়স 95 95 হয় এই সখিজা কৰিছিল হয় সংস্কৃত লর হয় এটা রিটায়ারমেন্ট মই পেনশন পো আপনি এই দল ভাগর লগত কিমান দিনৰ পৰা জড়িত হৈ আছে ও মই ভাগৰ আমাৰ কি কি আছে আগ ভাগত গাঁতে মানে ভাগত পড়েছিল 12 বছর এটা আকো এটা গাইছো বল 17 বছর মানে মানে ভাগতে পড়েছো ইয়াত হয় এটাও পাও মো চশমা না লাগে মানে এটাও গাও আমার পরিচয় আমি ফৌজত আছিলোঁ আগতে ৰিটায়াৰ হৈ পেলাই আমি আমি গৰখীদল শিৱ মন্দিৰৰ সম্পাদকৰ দায়িত্ব দিলে তাত 10 বছৰ কটালোঁ এতিয়াও 3 বছৰ কটালোঁ তাৰপৰা আব্দুল পৰিচালনা সমিতি 6 বছৰ কটালোঁ 6-9 বছৰ এই মানে এইবোৰ ধৰ্ম অনুষ্ঠানতে লাগি আছোঁ তাৰপৰা আৰু ত'ত চাকৰিৰ কাৰণে যাবলৈ ইচ্ছা নহ'লে যিহেতুকে এইবোৰ ধৰ্ম অনুষ্ঠানে অকণমান সহায় সাজি কৰি দিওঁ বিনামূলীয়া এইটো মানে চাকৰি থাকোঁতে জীৱিত হিচাপে আহি পেলাই ইয়াত যে এইখন সেৱা কৰিবলৈ পাইছোঁ তার কারণে মই নিজকে ধন্যবাদ মানিছো আর সেই গতি এই চাকরি টাকরি ওর মাতিছিলে তালো নগলো ইয়ার ধর্ম নামতে এই দোলতে সেবা সৎকার করে আছো এই ধরনের কল কুঁহিয়া কাটি রাইজর মিলি হ্যাঁ দোল পরিচালনা সমিতি তো থাকিলো সম্পাদকর দায়িত্বটো করল যেনকি আমার এখন এটা গৰখীদল শিৱ মন্দিৰ এটা আখ্যাত আপনি সেই তাত দিয়া আছে শিৱ আছে তার আখ্যাত দিয়া আছে হয় শুনবাচন গতি মানে আগৰ আহোম রাজা দিন আগরপা ইয়াতে উদ্ভব হওয়া মানে নিজে নিজে উৎপন্ন হওয়া এই দোল আগতে সৰু সৰু ল'ৰা ছোৱালী ইয়াত ফৰিং বলি দিয়ে
এদিনাখন এজন ল'ৰাই ফুৰি নাপালে, নাপায় লগৰবিলাকে ধেমালিতে ক'লে তই এতিয়া নিজে বলি হওক, তাৰপৰা দুয়োটাই বিঙাডাল দুফালে পৰা দৌৰি তাক মূৰটো পাতি দিবলৈ গ'লে ৰেপ মাৰি দিলে ছিগি গ'ল, ডিঙি ছিগি গ'ল। তেতিয়া মানুহে গোটেইখনে চিঞৰ বাখৰে উলুটিল লাগিলে আৰু গোটেই গাঁৱৰ ৰাইজক সপোন দেখুৱালে সাত দিন সাত ৰাতি পানী তোলা সকাম কৰিব লাগিব, ইয়াত শিৱ আবিৰ্ভাৱ হৈছে। তাৰপৰা ৰাইজে অস্থায়ী হিচাপে ঘৰ দুৱাৰ সাজি তেতিয়া খেৰৰ ঘৰতে সাজি দি পেলাই হেৰি কৰিছিলে, তাত দিনে ৰাতিয়ে অট'মেটিক ডবা শংখ ইত্যাদি বাজি থাকে। হাঁ, আজিকালি লাহে লাহে আৰু সুপ্ত হৈছে, কিন্তু তেতিয়া সেইবিলাকো আছিলে। গতিকে ইয়াৰ মহাত্মাটো বেলেগ, আমি কোনো টকা পইচাৰ লালচত এই মন্দিৰ পাতি ৰাইজ গোটাই ধন সংগ্ৰহ কৰা হেৰিয়াত নাই, এইটো নিজে নিজে হোৱা, ৰাইজ নিজে নিজে আহিছে, কিবা এটা ভাৱ লৈ ইয়াত মাননি হিচাপে আহিছে দিছে আৰু তেখেতসকলে তাৰপৰা ফলো পাইছে। গতিকে ইয়াত সোমবাৰ দিনটো বিশেষকৈ হেৰিটো বেছি, কাৰণ কোনোবা আগৰ দিনত কোৱা মতে শাস্ত্ৰ মতে এই মানে শাওণ মাহৰ সোমবাৰ এটাত জন্ম হৈছিলে, গতিকে সেইবোৰতো লিপিবদ্ধ ক'তো নাই। গতিকে সেইকাৰণে প্ৰতি সোমবাৰে মানুহ বেছিকৈ আহে, কোনোবা এটা নহয় কোনোবা এটা দিন তাৰ লগত সামঞ্জস্য ৰাখি পেলাই শিৱৰ আচল ডেটটো তাত পাই যাব, লিখি পঢ়ি নে কোনো দিলেতো দিব নোৱাৰে, তেনেকৈ তেনেকৈ স্বীকৃতি কোনো দিওঁ। আজিকালি এইবোৰ বাৰ বাৰ ল'বলৈ ধেৰ ওলাইছে ৰাইটাৰ ভাল ভাল হেৰি নিজৰ নাম কমোৱা, আমাৰ ইয়াত সেইবোৰ নাই, বুজানে? আমাৰ ইয়াত যি যেনেকৈ পাৰে দান বৰঙণি দিছে। আগতে সাধাৰণতে খেৰ ঘৰৰ পৰা এতিয়া এইখন গোটেইখন সেইবোৰ ৰাইজৰ পইচাই, আমাৰ কোন গাঁৱৰ মানুহেও দিছে, ৰাইজেও দিছে গাঁও, হা অঁ ৰাবি বিকোৱা বেয়া আছিলে, এতিয়া এনেকৈ গৈ গৈ একদম প্ৰসিদ্ধ হৈ গৈছে। হা, আমি এইবোৰ প্ৰচলন কৰা নাই, নিজে নিজে পাব্লিচিটি নিজে নিজে দিছে, ৰাইজে মানে কোনো পাব্লিচিটি দিবলৈ ক'তো হেৰি কৰাগৈ নাই। অন্য নামঘৰৰ ভিতৰত আমি দেখোঁ ভক্তপ্ৰাণ ৰাইজ বিভিন্ন ঠাইৰ পৰা আহে, এতিয়া অসম তথা ভাৰতৰ কোন কোন স্থানৰ পৰা এতিয়ালৈকে ইয়ালৈ ভক্তপ্ৰাণ ৰাইজ আহিছে অকণমান জনাব? ভাৰতৰ মানে সকলো প্ৰান্তৰ পৰা আহিছে, যিবিলাক অৰিজিনেলিটি তেওঁলোকৰ অসম, অসমৰ পৰাতো আমেৰিকাটো আছে, ওটো আছে, তৈত আছে, কিন্তু একচুৱেল অৰিজিনেল আমেৰিকানবিলাক অহা নাই, ক'ৰবাত দুই চাৰিজন আহিছিলে, তেওঁলোকে একো বুজি নাপায়, মই তেখেতসকলক ইংৰাজীয়ে চব বুজাই মেলি দিলোঁ। তেনেকৈ মোৰ টাইমতে এই দহ বছৰৰ টাইমতে আহিছিলে চাৰি পাঁচজন, ক'ৰবাত ৰাছিয়াৰ পৰা আহিছিলে, আমেৰিকাৰ পৰা আহিছিলে, কিন্তু তেওঁলোকৰ অৰিজিনেলিটি কিন্তু আমাৰ অসমৰে, হা, কিন্তু তাত থাকি থাকি অসমীয়া নাজানে, বিদেশীবিলাক লোৱা ক্ষতি সন্ধানবিলাক, তাৰপৰা তাৰ লগতে দুই এজন আহিছেও একেবাৰে নহাও নহয় যাব পৰা, সেইবিলাকক আমি ইয়াত বুজাই মেলি আৰু দিওঁ আৰু তাৰ যি পাৰোঁ, সেই তেনেকৈ চলি আছে আৰু। হয়নো, বিশেষ কি ক'ম, ধন্যবাদ। হয় প্ৰিয় দৰ্শকসকল, এতিয়া আমি এয়া মন্দিৰ ঘৰৰ ভিতৰলৈ আহিলোঁ, এয়া ভকতবৃন্দ এয়া কল কুঁহিয়া কাটি আছে, শৰাই সজাই আছে, গতিকে আপোনালোক সকলোকে আমি আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। এতিয়া আপুনি যিহেতু কওকচোন, আগতে মন্দিৰভাগ কিবা ইকৰা আছিলে, সৰু আছিলে, সেইসমূহ আপোনাৰ মনত আছিলে? মোৰ মানে মানে কাছৰ খুঁটা টকা খুঁটা নাই যেতিয়া, আৰু বাঁহৰ বে আৰু বাঁহৰ বে আছে আছে, ঊনৈছশ ঠিক মানে ত্ৰিছ চনৰ মন্দিৰ, তাৰ আগতে আগৰ পৰা আছে, তথাপিতো মোৰ মানে কিজানি ঊনৈছশ বিশ অঁ ঊনৈছশ বিশ মানে ককাকৰ দিনৰ পৰা, তেখেতসকলৰ বাপেক ককাকৰ দিনৰ পৰা সেইবিলাক তেখেত এতিয়াও যদিও নব্বৈ বছৰ পঁচানব্বৈ হৈছে, কিন্তু একেলগে তিনি চাৰিবাৰ পুৰুষ মই নামঘৰতে মৰিলোগৈ আহি পেলাই, গতিকে সেইবিলাক কথা আমাৰ ক'বলগীয়া আমাৰ হেৰি লিপিবদ্ধ নাই ক'তো, অতিৰ পৰা চলি আছে, তাৰপৰা গাঁৱৰ ৰাইজ সেয়া এনেকুৱা শিৱ আৰম্ভ হ'ব, শিৱ উপজিছে বিৰিণা খেৰে বলি দিয়াত শিৱ উপজিছে বুলি ঘৰে ঘৰে, যেনেকৈ আমাৰ এই সভাপতিজনে অভিজ্ঞ লোকসকলক সপোন দেখুৱালে, সপোনত সপোনত তেওঁ ঘৰে মানে এই ছটা সাতটামান মানে ঘটৰ চাকি ঠিক কৰে, কৰি ভাওনা কৰে, আমি নিজে দেখিছোঁ, আৰু ঢকুৱা গদা এই বুঢ়াহঁতে
ঘর আগে আমি দেখেছি তেতিয়া এই লাইটটো কিমান চনৰ পৰা হৈছে, আগৰ লাইট নাই নহয়, ইলেক্ট্রিক ইলেক্ট্রিক নাই আগৰ ইয়াৰ অটোমেটিক দবা শংখ বাজি থাকে আগত, এতিয়া সুপ্ত হ'ল বা এতিয়া অলপমান পৰিৱৰ্তন হৈছে নহয়, আগত দবা শংখ কাহ কিনে বাজি থাকে। হয় প্ৰিয় দৰ্শকসকল, এয়া আমি এতিয়া এয়া চাহগৃহ আৰু ইয়াতে জলপান বিভিন্ন ঠাইৰ পৰা অহা ভক্তবান ৰাইজে তাৰপৰি অকণমান চাহ খায় আৰু ইয়াতে দেখিছে কল কুঁহিয়াৰ আদি কুটি আছে। আৰু বিশেষকৈ এটা অতি গুৰুত্বপূৰ্ণ কথা, এতিয়া এজন আমি ভকতক লগ পাই তেখেতৰ 95 বছৰ বয়স, ইমান বয়সতো তেখেতে আজি দৌলৰ লগত জড়িত, তেখেতে কল কুঁহিয়াৰ কাটি নিস্বাৰ্থভাৱে ইয়াত সেৱা কৰি আছে, গতিকে আপোনাক আমি পুনৰ সেৱা জনাইছোঁ। এতিয়া আমাৰ এখন কীৰ্তন পুথি আছে হাঁচিপতীয়া, ইমানখন বুজিছে বহল ইমান দীঘল ইমান, এতিয়া কীৰ্তনখন দেখিলে আপুনি বিচাৰি গাব। অঁ ককাহঁতে অনা এতিয়া আখবোৰ মানে আমাৰ আখ নহয়, আখবিলাক অসমীয়া আখ, হিন্দী আমি চিনি নাপাওঁ। মই এই দিয়া নাই বস্তুটো, এই দিয়ে বস্তু হেয়া ঘৰত আছে। হয় এতিয়া প্ৰিয় দৰ্শকসকল, আমি এতিয়া মন্দিৰভাগৰ পিছফালে আৰু ইয়াতে আছে সেয়াও আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, তেনেহ'লে আমি এতিয়া তালৈ যাওঁচোন আহক। হয় প্ৰিয় দৰ্শকসকল, এয়া আমি এতিয়া আলহী গৃহত উপস্থিত হৈছোঁ। এয়া আইসকলে পুৱা প্ৰায় 5 মান বজাব নহয় জানো, পুৱা প্ৰায় 5 মান বজাৰ পৰা তেখেতসকল এই আলহী হিচাপে চাহ পানী দিয়াত ব্যস্ত থাকে। আপোনালোকৰ অকণ পৰিচয়কেইটা জনাবচোন। এতিয়া ইয়াততো পুৱাৰ পৰা গধূলিলৈকে ভক্তপ্ৰাণ ৰাইজ অহা যোৱা কৰিয়ে থাকে, এতিয়া আপোনালোকে কেনেধৰণে সেৱা শুশ্ৰূষা কৰে অকণমান কওকচোন। এতিয়া আপোনালোকে ৰাতিপুৱা খুব সোনকালে ঘৰৰ পৰা আহিবলগীয়া হৈছে, আজি আমি সোনকালে অহা নাই, আমাৰ এতিয়া পূজাৰীয়ে এইখিনি কৰাৰ পিছত আপোনাৰ দেৰি হয়তো ঠিক, আমি মই 9টা 10টা পূজাৰীয়ে সোনকালে আহে, আহি পেলাই ফল মূল বহাবিলাক মানে কটা কটা কৰে, তাৰপিছত পুৰা আমি 9, 10টা ইমান আমি ইয়াত থাকোঁ। দৰ্শকসকল, এয়া আমি আহি আলহী ঘৰত উপস্থিত হৈছোঁ, আপোনালোকে দেখিলে কেইগৰাকীমান আয়ে ইমান ৰাতিপুৱা পুৱা প্ৰায় 5 বজাতে আহে, আহি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তপ্ৰাণ ৰাইজক ইয়াতে কিবা চাহ অপায়ন কৰে আৰু আমি তেখেতসকলক বিভিন্ন পৰিয়ালটোৰ পৰা আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু তেখেতসকলক সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। তেখেতসকলে যেন সদায় এনেদৰে আলহীসকলক শুশ্ৰূষা কৰিব পাৰে। হয় প্ৰিয় দৰ্শকসকল, ইতিমধ্যে আমি আজি আহি যোৰহাট বালিগাঁওস্থিত গৰখীয়া দলত উপস্থিত হৈছিলোঁ। হয়, গৰখীয়া দল শিৱ মন্দিৰত উপস্থিত হৈছিলোঁ। বিভিন্ন ঠাইৰ ভক্তপ্ৰাণ ৰাইজ আহি একোখন শৰাই আগবঢ়াইছে আৰু এগছি ভক্তিভাৱে বন্তি প্ৰজ্বলন কৰিছে তথা ধূপ বেলপাত আদিয়ে ইয়াত আহি ৰাতিপুৱাই উপচাই দিছেহি আৰু আমি ইতিমধ্যে আপোনালোকক দেখুৱালোঁ কেনেদৰে ভক্তপ্ৰাণ ৰাইজে চাকি বন্তি জ্বলাইছে আৰু আলহী গৃহত কেনেদৰে এক অকণমান এটুপি চাহ লৈছেহি। আৰু এতিয়া আমি মন্দিৰৰ বাহিৰলৈ আহিছোঁ, ইয়াতে আমি দেখিছোঁ এটি গৃহ, এই গৃহ বিষয়ে এই দলৰে সভাপতি মহোদয়ে আমাক অকণমান জনাব। দেউ, আমি দেখিছোঁ ইয়াতে দুভাগ ইয়াৰ গৃহ, এই গৃহভাগীৰ বিষয়ে অকণমান কওকচোন আপুনি। অঁ, ইয়াতে ইয়াত বিবাহ কাৰ্য হয় আৰু লগুণী হয় আৰু কোনোবা যদি কিবা গ্ৰহ যজ্ঞ কৰাব খোজে তেওঁলোককো আমি সেইটোবিলাক পাৰ্মিশ্যন দিয়া হয়। এই গৃহ দুভাগ আৰম্ভ হোৱা কিমান বছৰ হৈছে এতিয়া? এই প্ৰায় 3 বছৰ হৈছে। 3 বছৰ প্ৰায় 3 বছৰ হয়।
ধৰক যদি কোনোবা ইয়াত লগুণীয়নী বা গ্ৰহ পূজা কৰিবলৈ হয় তেনেহ'লে কেনেধৰণে কৰিব লাগে, আপোনালোকৰ লগত কেনেধৰণে যোগাযোগ কৰিব লাগিব সেই বিষয়ে? আমাৰ কমিটিৰ এটা নিৰ্দেশন আছে, ইমান কিমানকেইটা পইচা দিব লাগে সেইমতে কোৱা হয় আৰু তেওঁলোকে সেইমতে দিয়ে, সেইমতে সুবিধা দিয়া হয়, তেওঁলোকে কৰ্ম কৰি গুচি যায়। এই পূজাভাগ মানে বছৰৰ যিকোনো সময়তে কৰিব পৰা যায়? অঁ, যেতিয়াই তেতিয়াই কৰিব পাৰে, যেতিয়া সময় সাপেক্ষে। আৰু এইটো আলহী থকা ঘৰ, আৰু ইয়াত কিবা ইয়াত উৎসৱ হ'লে নিৰামিষকৈ ইয়াত মানে যি ভাত খাব পাৰে, অকল নিৰামিষ। আৰু দেও এইখিনিতে আৰু এটা কথা আপুনি এবাৰ ক'লেই অৱশ্যে এই মন্দিৰ আমাৰ এই শিৱ দৌল ভাগৰ বিষয়ে, সেই দৌল ভাগৰ বিষয়ে আপুনি ইতিমধ্যে অকণমান ক'লেই, তথাপিও আপুনি আৰু অকণমান আকৌ আপোনাক মই দৌল ভাগৰ ইতিবৃত্তটো অকণমান আকৌ আপোনাক মই জনাবলৈ অনুৰোধ কৰিছোঁ। এই পূৰ্বে শিৱসিংহ ৰজাৰ দিনত আহোম ৰজাৰ দিনৰ পৰা এইপিনে এখন আই নামে এখন নৈ গৈছিল, নৈ যাওঁতে ইয়াতে এটা চাপৰি পৰি আছিলে, সেই চাপৰিতে এটা উঙি সাফল্যও আছিলে আৰু ল'ৰা ছোৱালীবিলাকে সেই চাপৰিতে গৰু চৰাই আৰু সকলো ল'ৰাবিলাক গোট খাই এই উঙি সাফল্যতে ফৰিং ধৰি বলি কাটে। এদিন এজন ল'ৰাই আনিব নোৱাৰিলে, নোৱাৰিলে মোকে কাট বুলি কোৱাত তেওঁ বিৰিঙা পাতেৰে ৰেপ মাৰিলে, সদায় ফৰিংবোৰ বিৰিঙা পাতেই কাটে। তেতিয়া এটা আশ্চৰ্য হ'ল যে বিৰিঙা পাতে মানুহ কাটে, সেইটো বিচাৰ হ'ল। বিচাৰ হ'লে পিছদিনাখন ৰাতিপুৱা সেই উঙি সাফল যে শিৱলিংগ ওলাল আৰু তেতিয়াৰ পৰা ৰাইজে পূজা সেৱা ইয়াতে চলি থাকে। কেৱল তিনিদিনহে বন্ধ, সাতৰ তিনিদিনে ইয়াত পূজা বন্ধ হয়, পূজা সেৱা বন্ধ হয় আৰু ইয়াত সকলো ৰাইজৰ বাৰ্ষিক কৰ্ম বৰসবাহ ভাওনা আৰু ভদিয়ানাম অখণ্ড ভাগৱত ইয়াতে প্ৰথমতে আমি 1977 চনতে ইয়াত প্ৰতিষ্ঠিত কৰিছিলোঁ। তাৰপিছত ইয়াৰ কাণৰ যিটো ষ্টেজ আছে তাত ৰাসো হয়, গতিকে এইধৰণে এইবিলাক উৎসৱ ইয়াতে হৈ থাকে। হয় দেউ, আপুনি যিটো ক'লে গৰখীয়াসকলে ফৰিং আনি বিৰিঙা পাতে যি বলি কাটিছিল, বলি কাটিছিলে, সেইটো কিহৰ কাৰণে কৰা হৈছিলে? সেইটো ল'ৰা ছোৱালীবিলাকে এটা ফূৰ্তিকে এটা ফূৰ্তিকে ফূৰ্তিতে কৰে আৰু আমি বলি কাটিম। আৰু তেতিয়া যি সময়ত এইটো হৈছিলে সেই সময়ত শাক্ত ধৰ্মটো বৰ প্ৰযোজ্য আছিলে, এই বলিকেইটা প্ৰথাটো মানে অসমত খুব বেছি আছিলে, সেইকাৰণে এই ল'ৰা ছোৱালীবিলাকৰ এটা মনত আহি গ'ল যে আমিও বলি কাটোঁ আৰু তেওঁলোকে সেই ফুৰিঙকে ফুৰিঙকে বলি কাটে। এই আপুনি সেই তেতিয়া দিনৰ আপুনি দেখিছিলেনে? নাই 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 দেখা। হয়, এই কিমান বছৰৰ কথা এইবিলাক? এইটো শিৱসিংহ ৰজাৰ দিন। হয়, আপোনাৰ উপৰিপুৰুষসকলে গম পায়? উপৰিপুৰুষসকলে জানিব পাৰে, কিন্তু বহুত যুগ হ'লতো মানুহ আক্ৰমণ আগত আগতে নহয় এইবিলাক শিৱসিংহ ৰজা। হয় হয়, প্ৰিয় দৰ্শকসকল, ইতিমধ্যে আমি আজি পবিত্ৰ শাওণ মাহ, লোকবিশ্বাস মতে এই শাওণ মাহতে আমাৰ শিৱ জন্ম, শিৱ হয় শিৱ বাবাৰ জন্ম হৈছিলে। গতিকে এই পবিত্ৰ মাহতে বিভিন্ন ধৰণৰ ভক্তপ্ৰাণ ৰাইজ আহি আমাৰ শিৱ মন্দিৰসমূহত ভিৰ কৰেহি আৰু সেয়ে আজি আমি আহি উপস্থিত হৈছিলোঁ গৰখীয়া দৌল যোৰহাট বালিগাঁওস্থিত গৰখীয়া দৌল শিৱ মন্দিৰত। আৰু ইতিমধ্যে সভাপতি মহোদয়ে আমাক বিভিন্ন কথা এই মন্দিৰৰ এই দৌলভাগৰ যি ইতিবৃত্ত সেয়ে আমাক জনালে আৰু মই আশা ৰাখিছোঁ নিশ্চয় আজি আপোনালোকে জানি উপকৃত হ'ব। এতিয়া ইয়াৰ পিছতে আমি অকণমান মন্দিৰ ভাগত আৰু যে ভক্তপ্ৰাণ ৰাইজ আহি উপস্থিত হৈছে, শৰাই সঁফুৰা আগবঢ়াইছে, সেইখিনি অকণমান আমি দেখুৱাম। তাৰপিছতে আমি মাছৰহাট যি শিৱ মন্দিৰ আছে তালৈ গৈ আপোনালোকক আজি কেনেধৰণে তাত পূজা কৰা হয় সেইসমূহ আমি দেখুৱাবলৈ চেষ্টা কৰিম। তেনেহ'লে আমি অকণমান এতিয়া এই মন্দিৰ গৰখীয়া দৌল শিৱ মন্দিৰত আমি অকণমান দেখুৱাম আৰু তথা এই গৃহকেইটি আমাৰ ভিডিঅ' জাৰ্নেলিষ্টক মই কেমেৰাত বন্দী কৰিবলৈ অনুৰোধ জনাইছোঁ। জয় জয় মহা
সত্ৰীয় দৰ্শকসকল, এয়া আমি কেইটামান কণমানিক পাইছিলোঁ। সিহঁতেও আজি আহি এই গোসীয়া দল শিৱ মন্দিৰত আহি এগছি চাকি জ্বলাইছিলে। আমি তেওঁলোকক অকণমান সোধোচোন, আহক, তোমাৰ নামটো কোৱাচোন। নমস্কাৰ, নাচিম মুদুল দত্ত। হয়, আৰু তোমাৰ? সোণালী বিপ্লৱজ্যোতি দত্ত। তোমাৰ নামটো? নমস্কাৰ, মই ভালকৈ চলে। তোমালোকে আজি এই শিৱ মন্দিৰলৈ আহিলা নহয় জানো? তোমাৰ ঘৰটো কোনখিনিত আছিলে? এই এইখিনিতে দুঘৰ মানুহ, দুঘৰ ঘৰ পাৰ হৈ পেলাই এইঘৰ মানুহ। তুমি সদায় আহা নি মন্দিৰলৈ? সদায় নহয়, সোমবাৰ সোমবাৰে আহোঁ। সোমবাৰে সোমবাৰে আহা। আজি আহি কি কি কৰিলা? আজি আহি চাকি জ্বলালোহি প্ৰথমতে, তাৰপৰা ঘৰলৈ গৈ আকৌ ভৰি হাত ধুই পেলাই ইয়াৰ পানী কালোহি, তাৰপৰা বহি লৈ ল'বি। এতিয়া প্ৰসাদ ল'বানে? ল'ব লাগিব, ল'ব লাগিব। খোৱাই দিছে নহয় আমাৰ? খোৱাই দিছে। আৰু তুমি কি কৰিলা? ময়ো চাকি জ্বলালোঁ। চাকি জ্বলালোঁ, এই মোৰ লগতে চাকি দিছিলে একেলগে। ঠিক আছে, তোমালোকৰ কিবা এটা মনত ভাবিছিলা চাগে আজি, নহয় জানো? কি ভাবিছিলা এতিয়া? পঢ়া শুনা ভাল হ'বলৈ, নহয় জানো? ঠিক আছে, তোমালোকৰ মনোকামনা পূৰ্ণ হওক, আমি এই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। আৰু হয় প্ৰিয় দৰ্শকসকল, আপোনালোকে দেখিলে কেনেধৰণে এই কণমানিকেইটাই আহি ইয়াত এগছি আজি বন্তি জ্বলাইছিলে, আৰু তেওঁলোকে ভাবিছে যে ভগৱানৰ ওচৰত পঢ়া শুনা ভাল হ'বলৈ, হয় নাই? এতিয়া তোমালোকৰ পঢ়া শুনা ভাল হওক, এয়া আমি আশা কৰিছোঁ। এতিয়া আমি তেনেদৰে প্ৰিয় দৰ্শকসকল, আমি মন্দিৰৰ ভিতৰত যাম গৈ, আৰু ভক্তপ্ৰাণ ৰাইজৰ এতিয়া প্ৰসাদ বিতৰণ হ'ব, সেয়া আমি কেমেৰাটো বন্দী কৰিম, কৰি পিছত আমি তাৰপিছতে মাছৰ নামঘৰলৈ যাম। তেনেহ'লে আহকচোন, আমি আকৌ মন্দিৰ ভাগৰ ভিতৰলৈ সোমাই যাওঁ। শেখর জয় ক্ষীরে জতা ধারি, জয় জয় মহাদেব মুকুন্দ মুরারি, হে Yeah.
হয় প্রিয় দর্শকসকল, আজি আমি আমার ব্যতিক্রমী অনুষ্ঠান এই অসমত আমি পবিত্র শাওন মাহ উপলক্ষে যোরহাট নগর যিসমূহ শিব মন্দির আছিল সেই মন্দিরসমূহলে আমি গৈছিলো। আর ইতিমধ্যে আমি গড়খীয়া দলের পর মাছরাত শিব নম্বর শিব মন্দির সম্মুখত উপস্থিত হয়েছো। এটা আমি মন্দিরের ভিতরে সুমাই যাম, এটা সেবা লম, আর আজি আমার যে ব্যতিক্রমী অনুষ্ঠান এই অসম ইয়াতে সামরণি হম। তেনে আসুন আমি এটা মন্দিরের ভিতর সুমাই যাম আর তাত পূজারীর পর এই মাছরাত শিব মন্দিরের ইতিবৃত্তের বিষয়ে আমি জানি। Thank you.
হয় প্রিয় দর্শকবল, ইতিমধ্যে আমি আমার এই অসম অনুষ্ঠানত আমি পোনপ্রথমে দক্ষিণ খবরবন্ধার এটি শিব মন্দিরে গৈছিলো, তারপর গরখিয়া দললে গেলো, আর এটা আহি আমার মাছরাহাট, মাছরাহাট যে শিব মন্দির তাদের আমি ভক্তিভাবে এগেছি বন্তি প্রজ্বলন করলো। আর এয়া পরিচালনা সমিতির আমার সকলে পরিচিত দাদা, দাদাক মই নমস্কার জানাইছো। আর আপনি অকমান ইতিবৃত্ত বিষয়ে কোকসুন, নামঘর ভাগি মন্দির ভাগির 1999 চনতে এই মন্দির বা প্রতিষ্ঠা করেছিল মাছরাহাটর সম্মিলিত যুবকবৃন্দর দ্বারা। তেতিয়াই আরম্ভ করে আমি ইমান দূর পাইছোহি, ইয়ার পিছর পর্যায়ত আপনাদের নিশ্চয় পাব। হয়, আপনাদের আমার ধন্যবাদ থাকলে, আপনার সুস্বাস্থ্য আমি দীর্ঘায়ু করছো, দীর্ঘায়ু কামনা করছো। হয় প্রিয় দর্শকবল, আপনাদের নিশ্চয় জানে এই মন্দির ভাগ মাছরাহাট যে শিব মন্দির, এই মন্দির ভাগ মাছরাহাটর কেজন যুবকর দ্বারা প্রতিষ্ঠিত হয়েছিল 22 ফাগুন 6 মার্চ 1989 সনত। আর তেতিয়ার এই মন্দির ভাগ দুপদ দুপে গৈ প্রথমতে আমি দেখিছিলো এখন চালি আছিল, এতিয়া চালি আঁতরে এয়া নবনির্মিত মন্দির ভাগও এয়া নির্মাণ করা হয়েছে। গতি আপনাদের এই মন্দির ভাগলে আহক, আর আমিও এই পবিত্র শাওন মাহত বোলবোম উপলক্ষে আমি আজি ইয়ালে আহিছিলো, আর এগারি বন্তি প্রজ্বলন করলো। আমার ব্যতিক্রমী অনুষ্ঠান নিউজ নর ব্যতিক্রমী অনুষ্ঠান এয়ার আজি আমি পবিত্র শাওন মাহর উপলক্ষে বোলবোম উপলক্ষে আজি আমি যোরহাটত থাকা শিব মন্দির কেভাগলে আহিছিলো, আর তাত ভক্তপ্রাণ রাইজ লগত আমি মত বিনিময় করলো। আর ইতিমধ্যে আজি আমার এই অনুষ্ঠানের সামরণি পড়েছে, আর অহা সপ্তাহত পুনের আকো আমি আপনাদের লো যাব অন্য একটু কথাইলে। গতি চাই থাকি আমার এই ব্যতিক্রমী অনুষ্ঠান এখন, আর আজি মই এই অনুষ্ঠানের বিদায় মাগিছো, অহা সপ্তাহত পুনের লগ পাওয়ার প্রতিশ্রুতি, ধন্যবাদ।